হেল্ল' ফ্ৰেণ্ড, মোৰ নাম নজৰুল। আপুনি চাই আছে নজৰুল এম ডি টেকনিকেল চেনেলত। চ' প্ৰিয় বন্ধুসকল, আপোনালোকে নিশ্চয় গম পাইছে কেইদিনমান আগতে আসাম গভৰ্ণমেণ্টে 1 লাখ চাকৰি দিয়াৰ কথা আছিলে। চ' 1 লাখ চাকৰি যিটো দিব সেইটোৰ কাৰণে এটা ৰিক্ৰুইটমেণ্ট বা এটা পৰীক্ষা পাতিব। সেইটো পৰীক্ষাৰ দ্বাৰা আপোনাৰ ছিলেকশ্যন হ'ব, বা মানে যিমান ডিপাৰ্টমেণ্ট আছে, মানে পুলিচ ডিপাৰ্টমেণ্টেই হওক বা যিমান থাৰ্ড গ্ৰেড আৰু ফ'ৰ্থ গ্ৰেডৰ চাকৰি হওক, এটা পৰীক্ষা পাতি কিনে এটাৰ পৰা আপোনালোকে আপোনালোকক ছিলেকশ্যন কৰিব। চ' তেনেকুৱা ধৰণৰ এটা বিল আনিব খুজিছিলে। ফাইনেলি আপোনাৰ আজি অসম বিধানসভাত ৰাজ্যৰ চাকৰি প্ৰত্যাশী প্ৰাৰ্থীসকলক 1 লাখ চাকৰি প্ৰদানৰ প্ৰতিশ্ৰুতিৰে পূৰণৰ লক্ষ্যৰে দ্বিতীয় বৰ্গ আৰু চতুৰ্থ বৰ্গ নিযুক্তি বিধেয়ক 2021 উত্থাপন কৰা হয়। এই বিধেয়ক উমৈহতীয়া পৰীক্ষা আৰু বাছনি প্ৰক্ৰিয়াৰ মাধ্যমেৰে অনুৰূপ পদসমূহ পূৰণত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব। আজি বিধানসভাত এইটো গৃহীত হ'ল যে আসাম, এইটো কি আছিলে, আসাম ৰিক্ৰুইটমেণ্ট কমিশ্যন বিল বুলি কয়, যিটো 2021ৰ যিটো বিল আজি বিধানসভাত গৃহীত হ'ল। মানে এতিয়া আপোনাৰ যিমান ডিপাৰ্টমেণ্ট আছে, আপোনাৰ আসাম পুলিচেই হওক বা আপোনাৰ হেল্থ ডিপাৰ্টমেণ্টেই হওক বা PNI ডিপাৰ্টমেণ্টেই হওক, যিবিলাক তৃতীয় বৰ্গৰ আৰু চতুৰ্থ বৰ্গ বোলে থাৰ্ড আৰু ফ'ৰ্থ গ্ৰেডৰ যিবিলাক চাকৰি আছে বা দিব, 1 লাখ চাকৰি দিব, সেই 1 লাখ চাকৰিৰ ভিতৰত আপোনালোকৰ বেলেগ বেলেগ ডিপাৰ্টমেণ্টত এক্সাম নহ'ব। মানে এটাই এক্সাম পাতিব, এটা এক্সামৰ জৰিয়তে সিহঁতে ছিলেকশ্যন কৰিব। আপুনি যেতিয়া এপ্লাই কৰিব জবৰ কাৰণে, তেতিয়া আপুনি প্ৰিফাৰেঞ্চ দিব পাৰে যে আপোনাৰ কোনটো ডিপাৰ্টমেণ্টত জবৰ ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ লাগে বা ছেকেণ্ড প্ৰিফাৰেঞ্চ, এনেকৈ ছিলেকশ্যন কৰিব দিব। চব মানে কোনটো ডিষ্ট্ৰিক্টত বা কোনটো হেৰিত আপোনাৰ জব লাগে, তেনেকুৱা হেৰিটো আপুনি ছিলেকশ্যন বা প্ৰিফাৰেঞ্চ দিব পাৰে। চ' তেনেকুৱা ধৰণৰ এটা হেৰি আনিব বা বিল গৃহীত হ'ল অলৰেডি আজি বিধানসভাত। চ' নেক্সট আপোনাৰ 1 লাখ চাকৰি যিটো ৰিকুৱাৰমেণ্ট ওলাইছে বা দি আছে, সেইবিলাক আপুনি এপ্লাই কৰাৰ যেতিয়া এপ্লাই কৰিব তেতিয়া আপুনি এইবিলাক ছিলেকশ্যন কৰিব লাগিব। চ' বন্ধুসকল নিশ্চয় গম পাইছে, কিবা ডাউট থাকিলে মোৰ কমেণ্টছত জনাই দিব। চ' বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমান আছিলে। থেংক ইউ ছ' মাছ।